জোনাকী পৰুৱা কথা নৱজ্যোতি কটকী। জোনাকী পৰুৱা, অ জোনাকী পৰুৱা, তুমি ক'ত আছা? তোমাৰ অবিহনে যে পৃথিৱীখন অন্ধকাৰ হৈ পৰিছে। তোমাৰ পোহৰত মই পৃথিৱীৰ সকলো দুখ কষ্ট চাব বিচাৰোঁ। জোনাকী পৰুৱা, তোমাৰ পোহৰ অবিহনে যে সন্ধিয়াত গোটেই পৃথিৱীখন অন্ধকাৰ। তোমাৰ পোহৰত মই লিখিব বিচাৰোঁ সৃষ্টিৰ নতুন ৰূপ। মই আঁকিব বিচাৰোঁ তোমাৰ পোহৰত। তোমাৰ পোহৰত মই আগুৱাই যাব বিচাৰোঁ পৰ্বতৰ সৌতিমনাত। লিখিব বিচাৰোঁ জীৱনৰ শেষ পৃষ্ঠালৈকে তোমাৰ নামত এটি কবিতা। অ জোনাকী পৰুৱা, আহাচোন এবাৰ, পোহৰ বিলাই যোৱাহি। তোমাৰ পোহৰৰ বাবে মই সদায় বাট চাই আছো জোনাকী পৰুৱা। আহা এবাৰ মোক পোহৰ বিলাই যোৱাহি। জোনাক নিশাৰ জোনাকী পৰুৱা, আন্ধাৰত তীৰ বিৰাই থকা জোনাকী পৰুৱা জনীও আজি হাঁহি মোক কয়, ক'ত আছ তই? আছনে তই কুশলে? আছনে বাৰু তই মোৰ কাষতে? নাই আজি সেই তাহানিৰ হাঁহি থকা জোনাকী পৰুৱা জনী। আজি হয়তো তাই পৃথিৱীৰ কৃত্ৰিম পোহৰ বিচাৰি বহুত দূৰলৈ আঁতৰি গ'ল। হয়তো মোক আন্ধাৰত মাজত এৰি থৈ তাই খিলখিলকৈ আঁতৰৰ পৰা হাঁহি আছে। তই আছনে বাৰু জীয়াই? তাই হয়তো বুজিব পাৰিছে মই হৈছো আজি পথৰ ভিক্ষাৰী। কাৰণ সুখটো মই দিব নোৱাৰো, সেইবাবে তাই গ'ল আঁতৰি। তাই আছে সৌ দূৰৰ পৰা মোক চাই খিলখিলাই হাঁহি। অ জোনাকী পৰুৱা, এবাৰ আহি যোৱাহি মোক পোহৰ বিলাই। অ জোনাকী পৰুৱা, আহা না এবাৰ পোহৰ বিলাই যোৱাহি। ধন্যবাদ।